নমস্কাৰ আপোনালোকক সকলোকে আমাৰ AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 20 নৱেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। So the first article is about the threat of digital tradecraft in terrorism. So গতিকে ডিজিটেলি যিমানবিলাক ধৰি লওক আজিকালি ধৰি লওক এটা টেৰৰিজিমৰ কাৰণে বম ব্লাষ্ট কৰিবৰ কাৰণে বা যিকোনো ধৰি লওক প্ৰকিউৰমেণ্টৰ কাৰণে আমাক কি লাগে যে কিছুমান বস্তু লাগে। এতিয়া সেই বস্তুবিলাক আমি কেনেকৈ ডিজিটেলি মেনেজ কৰিছোঁ বা এমেজন হওক বা কোনোবা ডিফাৰেণ্ট তেনেকুৱা ধৰণৰ প্লেটফৰ্মৰ পৰা হওক আমি সেইখিনি বস্তু কিনিছোঁ যাতে তাৰ কোনো ট্ৰেক ৰেকৰ্ড নাথাকে, বুজি পাইছেনে, কোনো CCTV এভিডেঞ্চ নাথাকে। চ' গতিকে এই কেনেকৈ আমি ডিজিটেল ট্ৰেড ক্ৰাফ্টৰ পৰা টেৰৰিজিমটোক আমি কেনেকৈ নাইকিয়া কৰিব পাৰিম বা তাৰ যিটো প্ৰভাৱ আছে যে টেৰৰিজিমটোৱে নিজকে ডেভেলপ কৰিবৰ কাৰণে বা ইভলভ হ'বৰ কাৰণে আজিৰ দিনত যিটো ধৰি লওক ডিজিটেল টেকন'লজি বা ডিজিটেল ট্ৰেড ক্ৰাফ্টৰ সহায় লৈছে সেই বস্তুটো আমি কেনেকৈ ৰোধ কৰিম সেইটোৰ ওপৰতে এই আৰ্টিকলটো ধুনীয়াকৈ প্ৰডিউচ কৰা হৈছে। গতিকে ইয়াত কোৱা গৈছে যে এনালাইচিছ ইজ বেছড অন দ্য ইনভেষ্টিগেশ্যন ইনটু এ কাৰ এক্সপ্ল'শ্যন নিয়াৰ দ্য ৰেড ফৰ্ট অন দ্য নৱেম্বৰ 10, যিটো কথা আমি গম পাইছোঁ অলৰেডি 15জন মানুহৰ কি হৈছে তাত ডেথ হৈছে। So National Intelligence Agency যিজন আছে, so গতিকে ইয়াত কৈ আছে যে ইনভেষ্টিগেশ্যন ৰিভিল এ শ্বিফ্ট ফ্ৰম দ্য ট্ৰেডিশ্যনেল টেৰৰিজিম টু এ এডভান্স ডিজিটেল ট্ৰেড ক্ৰাফ্ট, বুজি পাইছেনে। চ' গতিকে ইয়াৰ এইটো আমি খুলি চাওঁ যে কি হোৱা কথা কৈছে। চ' ইয়াত কৈছে যে শ্বিফ্ট ইন দ্য মডাছ অপাৰেণ্ডি মানে কেনেকৈ তেওঁলোকে একচুৱেলি অপাৰেশ্যনটো কৰিলে, তেওঁলোকে সেই কাৰ্যটো কেনেকৈ কৰিলে তাৰ যিটো ষ্ট্ৰেটেজি বা প্ৰচেছ সেইটোকে আমি ষ্টেপ বাই ষ্টেপ যেতিয়া চাওঁ তাকে মডাছ অপাৰেণ্ডি বুলি কয়। দ্য টেৰৰ মডিউলছ আৰ ন' লংগাৰ জাষ্ট ideologically driven, okay, so they are operationally sophisticated, so তেওঁলোকে সাংঘাতিক কিছুমান এডভান্স ৱেত কি কৰিছে নিজৰ অপাৰেশ্যনটো প্ৰচিড কৰিছে। চ' গতিকে যিটো কাৰণে আমাৰ কি হৈছে যে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি হওক আমাৰ যিমানখিনি ইণ্টেলিজেঞ্চ ইউনিট হওক, চ' গতিকে CBI হওক IB হওক এইবিলাকে ইয়াৰ সংসূত্ৰ নাপালে। চ' গতিকে ইট ইজ যদি চাবলৈ যাওঁ তেতিয়াহ'লে এইটো এটা ব্ৰিফ মানে এটা ইম্পৰ্টেণ্ট বা ছিগনিফিকেণ্ট ইণ্টেলিজেঞ্চ ফেইলিয়াৰ হয়। চ' গতিকে এই ইণ্টেলিজেঞ্চ ফেইলিয়াৰটো মূল গুৰি কাৰণটো হৈছে যে তেওঁলোকে ট্ৰেডিশ্যনেল ৱে অফ মডাছ অপাৰেণ্ডিটো আঁতৰাই পেলাই তেওঁলোকে কিছুমান ছফিষ্টিকেটেড অপাৰেশ্যনেল প্ৰচেছ বা ষ্ট্ৰেটেজি এডপ্ট কৰিছে। চ' গতিকে ইয়াত কোৱা হৈছে যে এমপ্লয়িং দ্য ডিজিটেল ট্ৰেড ক্ৰাফ্ট টু ইভেড দ্য ষ্টেট ছাৰ্ভিলেঞ্চ। চ' গতিকে এইটো কথা ইয়াত আমি অলৰেডি কথাটো কৈছোঁ। চ' গতিকে ইনভিজিবল কমিউনিকেশ্যন, চ' ডিজিটেলি যেতিয়া কোনোবা মানুহে কিবা এটা প্ৰকিউৰ কৰে তেতিয়াহ'লে আপুনি তাৰ ক্ষেত্ৰত সেই পাৰ্টিকুলাৰ মানুহজন আপুনি ট্ৰেছ আউট কৰিবৰ কাৰণে বিৰাট অসুবিধা হৈ যায়। আপুনি ফেক আইডেণ্টিটি এটা বনাই পেলাই বেলেগৰ পৰাও অৰ্ডাৰ দিব পাৰে বা এটা চিমৰ পৰা অৰ্ডাৰ দি সেইটো আপুনি নষ্ট কৰি দিব পাৰে। চ' গতিকে এইটো বহুত এটা ডিফিকাল্ট হৈ যায় যে টু ট্ৰেক ডাউন দ্য চ'ৰ্চেছ, বুজি পাইছেনে। চ' গতিকে এইটোকে কোৱা গৈছে যে ইনভিজিবল কমিউনিকেশ্যন। The accused 3 doctors linked to the Al-Falah University utilized the Trema, a Swiss messaging app known for high privacy, requiring no phone number, email ID based and offering end-to-end encryption. দেখিছেনে যে ফোন নাম্বাৰো নালাগে। যেনেকৈ এতিয়া হোৱাটছএপত যেতিয়া আপুনি ধৰি লওক প্লে ষ্ট'ৰৰ পৰা এপটো ডাউনলোড কৰিব তেতিয়াহ'লে আপুনি যিকোনো এটা নাম্বাৰ এটা দিব লাগিব, ফোন নাম্বাৰ এটা দিব লাগিব আৰু সেই পাৰ্টিকুলাৰ ফোন নাম্বাৰটো তাত কি হ'ব ৰেজিষ্টাৰ হ'ব, তাৰ এগেইনষ্টত এটা OTP যাব, সেই OTPটো আপুনি দিয়াৰ লগে লগে আপোনাৰ হোৱাটছএপটো খোল খাব। কিন্তু এনেকুৱাও কিছুমান এপ আছে যিখিনি এপত ধৰি লওক কোনো ফোন নাম্বাৰো দিব নালাগে। চ' গতিকে আপুনি যদি সেই পাৰ্টিকুলাৰ যেনিবা এটা মই মেছেজ এটা পালোঁ যিটো মেছেজ ধৰি লওক আপুনি সেইটো ডিজিটেল ফ্ৰড হয়, চ' আপুনিতো চাব বিচাৰিব ন যে ঠিক আছে এইটো ফ্ৰড হয়, মই আইডেণ্টিফাই কৰিলোঁ, কিন্তু কোনে পঠাইছে। চ' গতিকে কোনে পঠাইছোঁ বুলি যদি আপুনি কণ্টেণ্টলৈ যায় বা তালৈ যদি যায় তেতিয়াহ'লে আপুনি দেখিব যে কোনো ইয়াত ব্যক্তিৰ ফোন নাম্বাৰ নাই। চ' গতিকে কেনেকৈ আপুনি উলিয়াব যে এইটো ক'ৰ পৰা আহিছে, কেনেকৈ আহিছে, কোন ব্যক্তি জড়িত হৈ আছে। চ' গতিকে এনেকুৱা ধৰণৰ কিছুমান মেছেজিং এপ তেওঁলোকে ইউজ কৰিছিলে যিটো নাম হৈছে থ্ৰেমা। চ' গতিকে এতিয়া এইটো আমাৰ প্ৰিলিমছত সুধিব পাৰে যে থ্ৰেমাটো কি হয়। থ্ৰেমাটো এটা বেলেষ্টিক মিছাইল হয়, থ্ৰেমাটো এটা বোলে নিউক্লিয়াৰ ৰিয়েক্টৰ হয়, থ্ৰেমাটো এটা ডিজিটেল মানে মেছেজিং এপ হয়, চ' গতিকে এটা ভাইৰাছ হয়, তেনেকৈ সুধিব আপোনাক, বুজি পাইছেনে। চ' গতিকে ইউ মাষ্ট ৰিমেম্বাৰ ডেট দ্য থ্ৰেমা ইজ এ ডিজিটেল এপ ডেট হেজ বিন ইউজড by these terrorist activities by white collar terrorist during this red flood blast. ঠিক তেনেকৈ এটা প্ৰাইভেট চাৰ্ভাৰ্ছ, চ' গতিকে দে এষ্টাব্লিছ দেয়াৰ অ'ন আইচলেটেড চাৰ্ভাৰ্ছ। বাপৰে, বুজি পাইছেনে কি
যে আপোনালোকৰ গোটেই যিমানখিনি আমাৰ ধৰি লওক গুগলৰ পৰা আহিছে যিমানখিনি ইনফৰমেশ্যন এই ইনফৰমেশ্যনবিলাক ক'ৰবাততো প্ৰচেছ হৈছে ক'ৰবাততো ষ্ট'ৰ হৈছে চ' গতিকে যিটো জেগাত সেইখিনি প্ৰচেছ এণ্ড ষ্ট'ৰ হৈছে য'ত ধৰি লওক গুগলৰ ইনফৰমেশ্যনবিলাক আপোনালোকে ষ্ট'ৰ হৈ আছে য'ত আপুনি উইকিপিডিয়া খুলিলে বা গুগল খুলিলে বস্তুবোৰ পায় এইটো হৈছে ছাৰ্ভাৰ এটা চ' গতিকে তেওঁলোকে নিজৰ এটা ছাৰ্ভাৰ প্ৰাইভেট ছাৰ্ভাৰ এটা তেওঁলোকে এষ্টাব্লিছ কৰি লৈছিলে চ' গতিকে সেইকাৰণে সেইটো বস্তুৰ কথা কোনো গম নাপায় বুজি পাইছেনে দে আৰ ইউজিং দেয়াৰ অ'ন আইচলেটেড ছাৰ্ভাৰ টু শ্বেয়াৰ মেপছ এণ্ড ইনষ্ট্ৰাকশ্যনছ বাইপাছিং দ্য পাব্লিক নেটৱৰ্কছ চ' গতিকে তেওঁলোকে গুগলৰ থ্ৰুৱেদি মানে ৰেড ফৰ্ডৰ নক্সাখন তেওঁলোকে ডেৰাইভ কৰা নাই বা সেইটো ষ্ট'ৰ কৰা নাই তেওঁলোকে নিজে এটা প্ৰাইভেট ধৰি লওক এটা ছাৰ্ভাৰ এটা তেওঁলোকে কিনি লৈছিলে চ' আজিৰ দিনত তেনেকৈ ছাৰ্ভাৰ আপোনালোকে কিনিব পাৰে বা বহুত এনেকুৱা কোম্পানী আছে বহুত এনেকুৱা ধৰি লওক ইণ্ডাষ্ট্ৰী আছে বা এজেণ্টছ আছে যিখিনিয়ে কি কৰে এনেকুৱা প্ৰাইভেট ছাৰ্ভাৰ বিক্ৰী কৰে বা ভাড়ালৈ দিয়ে চ' গতিকে এইখিনি বস্তু আজিৰ দিনত কি হৈছে ইভলভ হৈছে ডিজিটেল ডেট ড্ৰপছ চ' গতিকে ইউজিং শ্বেয়াৰ্ড ইমেইল একাউণ্টছ টু ৰাইট ড্ৰাফ্টছ which are read by others and deleted without ever being sent, leaving no transmissions metabase. So গতিকে এনেকুৱা ধৰণৰ আছে যে যিটো বস্তু কি হৈছে ডেট ড্ৰপ মানে তাত ড্ৰপ হোৱাৰ পিছত মানুহটোৱে চোৱাৰ পিছত নিজে নিজে তাৰপৰা কি হয় আঁতৰি গুচি যায় এতিয়া মেইল এটা আহিলে মই সেই মেইলটো এবাৰ যেতিয়া খুলি চালোঁ পঢ়িলোঁ তাৰপিছত সেই মেইলটো মোৰ ধৰি লওক জিমেইলত বা ড্ৰাফ্টত তাত নাথাকে বা ইনবক্সত নাথাকে সি নিজে নিজে গুচি যায় চ' তেনেকুৱা ধৰণৰ আজিকালি ছফিষ্টিকেটেড টেকন'লজি ওলাইছে যে কোনটো মেছেজ ক'ৰ পৰা আহিলে আপুনি ধৰি লওক লেপটপটো চিজ কৰিছে তাৰ মোবাইলটো চিজ কৰিছে কিন্তু তাৰ পৰা আপুনি একো নাই পোৱা there is no messaging apps installed there is no emails that they are receiving from some agents so গতিকে how can you trace back যে what is the sources what is the link up what is the networks downstream network কি আছিলে upstream networks কি আছিলে কোনে একচুৱেলি তেওঁলোকক মোটিভেট কৰিছিলে ক'ৰ পৰা কি আহিছিলে লজিষ্টিক্স কেনেকৈ মেনেজ হৈছিলে there is no clue absolutely okay so গতিকে এইটো এটা বহুত মানে ৰহস্যজনক কথা হয় so গতিকে ফিজিকেল ডিসিপ্লিনৰ কথা কৈছে যে মডিউল কম্বাইন ডিজিটেল সিক্ৰেসি উইথ আ ফিজিকেল ডিসিপ্লিন switching off phones during the logistics build up using familiar non suspicious vehicles like the red eco sports এনেকুৱা ধৰণৰ ঠিক তেনেকৈ কাৰণ কি এইবিলাক সাধাৰণতে ডাঙৰ ডাঙৰ গাড়ী এইবিলাক ধৰি লওক মানে এতিয়া সাধাৰণতে আগতে ব্লাষ্টৰ কাৰণে কোনবিলাক গাড়ী ইউজ কৰে যিবোৰ ধৰি লওক স্ক্ৰেপত গৈছে অৱস্থা নাইকিয়া ব্লাষ্ট হ'লেও বহুত ডাঙৰ ধৰি লওক ক্ষতি নহয় সেই তেনেকুৱা ধৰণৰ গাড়ীবিলাক ধৰি লওক তেতেৰা মেমেৰা গাড়ীবিলাক বা ভান মাৰুতি ভান এনেকুৱা ধৰণৰ গাড়ীবিলাক ইউজ কৰে চ' গতিকে যিবিলাক চকুৰ পৰে চকু মানে পুলিচ প্ৰশাসনৰ যে এইখন কেনেকুৱা ধৰণৰ ভক্সেল গাড়ীখন হৈছে চাওঁচোন ইয়াতে বোম আছে নেকি কিন্তু তেওঁলোকে ইউজ কৰিছে নতুন বা আজিৰ দিনৰ ধৰি লওক ইকো স্পৰ্টছৰ নিচিনা গাড়ী যিবোৰ ধৰি লওক ভাল ভাল মানুহে আজিৰ দিনত কি কৰে এখন কিনে চ' গতিকে যিবিলাকৰ ওপৰত সন্দেহ নাই মানুহৰ বুজি পাইছেনে পুলিচ প্ৰশাসনৰ তেনেকুৱা ধৰণৰ বস্তু তেওঁলোকে ইউজ কৰিছে যাতে ডিচেপশ্যনটো তেওঁলোকে মেইনটেইন কৰিব পাৰে মানুহক ডিচিভ কৰিব পাৰে ইলিউজন ক্ৰিয়েট কৰিব পাৰে চ' গতিকে ফেইলিয়াৰ অফ দ্য ট্ৰেডিশ্যনেল ছাৰ্ভিলেঞ্চ এইটো কথা কৈছে যে আমাৰ মই কৈছোঁ বাৰে বাৰে যে ইণ্টেলিজেঞ্চ ফেইলিয়াৰ আছে এইটো কথা যে ষ্টেণ্ডাৰ্ড ছাৰ্ভিলেঞ্চ মেথডছ ফোন টেপিং হওক মেটা ডাটা কালেকশ্যন হওক এইবিলাক বস্তু আজিৰ দিনত নাই এনেকুৱা ধৰণৰ ছফ্টৱেৰ আহিছে যে ফোনটো অহাৰ পিছত তাৰ ডাটাটোৱে গুচি যাব তাৰ ৰেকৰ্ডটোৱে গুচি যাব নিজে নিজে বুজি পাইছেনে আজিৰ দিনত এনেকুৱা হৈছে যে চ' গতিকে এতিয়া কথাটো এইটো জানিব লাগিব যে হোৱাট ইজ দ্য ডাৰ্ক ৱেব চ' গতিকে ডাৰ্ক ৱেবৰ খেলা হয় এইটো কিন্তু আমি যিবোৰ ধৰি লওক এতিয়া গুগল প্লে ষ্ট'ৰ কিছুমান আমি এপ ব্যৱহাৰ কৰি আছোঁ দে আৰ দ্য নৰ্মেল ৱেবছ মানে এপছ বুজি পাইছেনে য'ত অথেণ্টিকেশ্যন লাগে ডাবল ভেৰিফিকেশ্যন লাগে OTP আহিব কিন্তু ডাৰ্ক ৱেব যিখিনি আছে তাত যোনে এক্সেছ কৰিব পাৰিছে তাত কিছুমান এনেকুৱা ধৰণৰ এপ আছে যিখিনি এপ সাংঘাতিক হয় যে মেছেজ অহাৰ পিছত তাৰ কোনো ট্ৰেছ আউটে নাই নিজে নিজে আঁতৰি যায় বুজি পাইছেনে চ' গতিকে সেই ডাৰ্ক ৱেবত থকা যিমানবিলাক এপছ আছে সেইবিলাক বস্তু আজিকালি ইউজ কৰিছে বাই দিছ নন ষ্টেট এক্টৰ্ছ লাইক দিছ হোৱাইট কালাৰ টেৰৰিষ্ট যিখিনি কাৰণে আমাৰ যিটো কনভেনশ্যনেল যিটো আমাৰ ছাৰ্ভিলিয়েঞ্চ ছিষ্টেম আছিলে সেই কনভেনশ্যনেল ছাৰ্ভিলেঞ্চ ছিষ্টেমটোৱে ইয়াক ট্ৰেছ আউট কৰিব নোৱাৰে ইয়াক এলিমিনেট কৰিব নোৱাৰে ইয়াক আইডেণ্টিফাই কৰিব নোৱাৰে বুজি পাইছেনে এলিমিনেটটো দূৰৰে কথা চ' গতিকে আমি কি কৰিব লাগিব আমাৰ যিটো ছাৰ্ভিলেঞ্চ ছিষ্টেম আছে সেইটোকো আমি নতুনকৈ গঢ় লৈ উঠাব লাগিব বুজি পাইছেনে সেইটো আমাৰ কাৰণে এটা ডাঙৰ চেলেঞ্জ হয় যে হাউ টু কোপ আপ হাউ টু এডজাষ্ট হাউ টু মেনেজ হাউ টু মেক আৱাৰ ছাৰ্ভিলেঞ্চ ছিষ্টেম পাৰ উইথ দ'জ ছফিষ্টিকেটেড ডিজিটেল the methodologies that these terrorists have been using
or how they are going to use those dark web apps, so peculiar apps, unique apps, which makes the job of surveillance so much difficult and complex. So গতিকে সেইখিনি ক্ষেত্ৰত আমি কি কৰিব লাগিব, মানে প্যাৰেলেলি যাব পাৰিব লাগিব। ওকে, সো গতিকে লেটস মুভ ahead। ওকে, সো গতিকে এইটো আকৌ ধৰি লওক COP30 যিখন চলি আছে, সো গতিকে তাৰ ওপৰত ইয়াৰ এই আৰ্টিকলটো আছে যে গ্লোবেল সাউথ ইজ ৰিডিফাইনিং দ্য ক্ৰেডিবল ক্লাইমেট একশ্যন, COP30 মাষ্ট একনলেজ দিছ। সো গতিকে গ্লোবেল সাউথৰ আজিৰ দিনত কি কৈছে, লিডিং ৰোল প্লে কৰিছে টু কংক্ৰিটাইজ সাম প্লেজেছ and then some actionable agendas that must be adopted, that must be defined in the COP30। যিখিনি বস্তু আমি এডপ্ট কৰিব পাৰিম, যিখিনি বস্তুক আমি ইমপ্লিমেণ্ট কৰিব পাৰিম, বুজি পাইছেনে? সো গতিকে সেই ক্ষেত্ৰত গ্লোবেল সাউথৰ যিটো এটা মানে ৰোল, সেইটো আজিৰ দিনত আমি একনলেজ কৰিব লাগিব ইন দিছ COP30। অ'কে, সো গতিকে ইয়াত কোৱা গৈছে যে শ্বিফ্ট ইন দ্য নেৰেটিভ, ইয়াত কোৱা গৈছে দ্য কোৰ থেচিছ ইজ দ্য গ্লোবেল সাউথ ইজ no longer merely asking for help, but has arrived at COP30 in a Brazil as a steward of the climate action। So গতিকে তেওঁলোকে হেল্প বিচাৰি অহা নাই আজিৰ দিনত, তেওঁলোকে নিজে কৈছে যে আমি এনেকুৱা কাম কৰিম, এতিয়া তোমালোকে কোৱা যে কেনেকুৱা কাম কৰিবা, বুজি পাইছেনে? তেওঁলোকে এইটো কোৱা নাই যে গোটেইখন গ্লোবেল ৱাৰ্মিং তোমালোকে কৰিলা, সো গতিকে প্লিজ প্ৰভাইড আছ সাম কেপিটেল চ' ডেট উই কেন উইথষ্টেণ্ড দিছ ক্লাইমেটিক ইফেক্টছ। সো গতিকে আজিৰ দিনত ইমান অসহায় এটা বেবছ অৱস্থাত একচুৱেলি গ্লোবেল সাউথ নাই। Global South leading role আছে in a climate change, they are taking the action, they are leading, playing the leading role, but এই গোটেই ক্ষেত্ৰত কি কৰিব লাগিব, ডেভেলপ কাণ্ট্ৰিখিনি গিনিয়ে এই ডেভেলপিং কাণ্ট্ৰিখিনি যিটো লিডিং ৰোল আছে এইটো ছাপোৰ্ট কৰিব লাগিব, বা প্ৰভাইডিং টেকন'লজি বা প্ৰভাইডিং দ্য কেপিটেলছ, আৰু তেওঁলোকে নিজেও গ্ৰীণ টেকন'লজি ফালে খুব স্মুথলি, খুব ফাষ্ট ট্ৰানজিশ্যনটো কৰিব লাগিব। চ' গতিকে ক্ৰেডিবিলিটি অফ দ্য South is proving it can deliver results without waiting for not। The example ইয়াত দিয়া গৈছে যে Brazil reduces the Amazon deforestation by 11%, বুজি পাইছেনে? 11% কি কৈছে ডিফৰেষ্টেশ্যন ইন দ্য এমাজন এৰিয়াত তেওঁলোকে কমাইছে। চ' গতিকে এইটো এটা ডাঙৰ কণ্ট্ৰিবিউশ্যন হয়, বিকজ দ্য এমাজন ফৰেষ্ট আৰ দ্য লাং অফ দিছ প্লেনেট, because it produces these evergreen rainforests are producing the enough oxygens that we need to breathe। okay, so গতিকে এই অক্সিজেন প্ৰডিউচাৰ হিচাপে তেওঁলোকৰ এটা কি আছে, ডাঙৰ ৰোল আছে, কণ্ট্ৰিবিউশ্যন আছে, মানে ইকলজিকেল ছাৰ্ভিচ আছে তেওঁলোকৰ। ঠিক তেনেকৈ ইয়াত কৈছে যে অল্ড কম্পেক্ট ইজ ব্ৰকেন, দ্য ট্ৰেডিশ্যনেল মডেল ৱেৰ দ্য নৰ্থ পেইজ এণ্ড দ্য চাউথ কমপ্লাইজ is crumbling, এইটো বস্তু দুৰ্বল হৈ গৈছে, এইটো ভাগি গৈছে। The north is failing to provide adequate finance while the south is innovating, বুজি পাইছেনে? চ' গতিকে এইটো ক্ষেত্ৰত আমি ইয়াত এইটো চেঞ্জেছ আহিছে যে চাউথে আজিৰ দিনত কি কৰিছে, গ্লোবেল চাউথ বা ডেভেলপিং কাণ্ট্ৰিখিনি আজিৰ দিনত লিড লৈছে। একচুৱেলি ল'ব লাগিছিলে কোনে, ডেভেলপ কাণ্ট্ৰিখিনিয়ে, তেওঁলোকে একচুৱেলি ল'ব লাগিছিলে, তেওঁলোকে কণ্ট্ৰিবিউশ্যনটো দিব লাগিছিলে, তেওঁলোকে কেপিটেল প্ৰভাইড কৰিব, তেওঁলোকে ৰিচাৰ্চ এণ্ড ইন'ভেশ্যন কৰিব লাগিছিলে, তেওঁলোকে টেকন'লজি ইনভেষ্ট কৰিব লাগিছিলে, কিন্তু সেইটো ক্ষেত্ৰত আমি দেখা নাই। চ' গতিকে ডাটা ছভাৰেণ্টিৰ কথা কৈছে, ফাইনেন্সিয়েলছ গেপ, দেয়াৰ ইজ এ মেছিভ গেপ ইন এডাপ্টেশ্যন ফাইনেন্স, need 178 to 359 billion annually, actuals a fraction, actually কি হৈছে, a fraction of this amount is being procured বা transferred to the developing country to adopt these green technologies, কিন্তু actually যিমান লাগে তাৰ একেবাৰে মানে এটা মানে মিনিমাম পৰ্চনহে, মানে সামান্য অংশহে কি হৈছে আজিলৈকে ডেভেলপ কাণ্ট্ৰিখিনিয়ে ডেভেলপিং কাণ্ট্ৰিখিনিক ক্লাইমেট চেঞ্জৰ কাৰণে বা ক্লাইমেট এডাপ্টেশ্যনৰ কাৰণে প্ৰভাইড কৰিব পৰা হৈছে। দ্য ক্ৰিটিক অফ দিছ ইউনিলেটাৰেল মেজাৰ্ছ, দ্য আৰ্টিকল ক্ৰিটিক্স দ্য মেকানিজমছ লাইক দ্য ইউজ কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেকানিজম, লেবেলিং দেম এজ এ আনফেয়াৰ ট্ৰেড টাৰিফছ that burden the south trade rather than fostering partnership। So ইউৰোপিয়ান ইউনিয়নে কি কৈছে যে কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেকানিজম, তাৰ মতে এনেকুৱা হৈছে যে যদি এখন ডেভেলপিং কাণ্ট্ৰি আছে, এখন ডেভেলপিং কাণ্ট্ৰি আৰু এখন ইউৰোপিয়ান ইউনিয়নৰ আণ্ডাৰত থকা এখন ডেভেলপ কাণ্ট্ৰি হয়, চ' গতিকে ইয়াৰ পৰা যদি এটা বস্তু যাবলৈ হয় আৰু এই বস্তুটোত যদি ইয়াত ধৰি লওক যিখিনি ফেক্টৰী আছে দে আৰ ইউজিং দ্য কোল, অ'কে, কোল বেছ ধৰি লওক তেওঁলোকে ইণ্ডাষ্ট্ৰি ইয়াত ইউজ কৰিছে। চ' গতিকে তেতিয়া কি হ'ব, এই যিটো আইটেম আছে এই আইটেমটো বনাৰ কাৰণে ডেভেলপিং কাণ্ট্ৰিত কি হৈছে, এমিশ্যন হৈছে, কাৰণ কি দে আৰ ইউজিং কোল টু প্ৰডিউচ দিছ আইটেম। চ' গতিকে এই বস্তুটো যেতিয়া ইউৰোপিয়ান ইউনিয়নৰ মাৰ্কেটত এণ্টাৰ কৰিব, তেতিয়া ইউৰোপিয়ান ইউনিয়নে কি কৰিব, এই সামগ্ৰীটোৰ ওপৰত এটা এক্সট্ৰা কৰ লগাই দিব, এটা টেক্স লগাই দিব, যাতে ই কি হয়,
এই ইউৰোপিয়ান ইউনিয়নত ইয়াৰ পপুলাৰিটিটো ইয়াৰ একচেপ্টেঞ্চটো কমি যায় কাৰণ কি যদি 100 টকা আছিলে যদি 10 টকা এটা টেক্স লগাই দিয়ে তেতিয়াহ'লে ইয়াৰ ইউৰোপিয়ান ইউনিয়নত মূল্য হ'বগে 110 টকা সো গতিকে ইয়াৰ কম্পিটিটিভনেছটো কমি গ'ল এটা প্ৰাইচ যেতিয়া বাঢ়ি গৈ থাকিব সি এখন মাৰ্কেটত নিজৰ কম্পিটিটিভনেছটো কমি গৈ থাকিব সো এই যে এক্সট্ৰা 10 টকাটো যে লগাইছে এইটো কোৱা গৈছে যে কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট টেক্স কেলে যে এই ইউৰোপিয়ান ইউনিয়নে এই ডেভেলপিং কাণ্ট্ৰিবিলাকক বাধ্য কৰিবলৈ চেষ্টা কৰিছে যে তোমালোকে কাট ডাউন কৰা এমিশ্যনটো আৰু তোমালোকে গ্ৰীণ ট্ৰানজিশ্যনৰ ফালে যোৱা এনেকুৱাকৈ এই বস্তুটো প্ৰডিউচ কৰা যাতে এইটো কোলৰ পৰা নহয় ৰিনিউৱেবল এনাৰ্জি বা সোলাৰ এনাৰ্জি পৰা যাতে এইটো বস্তু প্ৰডিউচ হয় বুজি পাইছেনে সো গতিকে ইয়াত কোৱা গৈছে যে এই যে এডিশ্যনেল 10% টেক্সটো যে লগালে এই টেক্সটো এটা ক'বলৈ গ'লে ট্ৰেড বাৰ্ডেন হয় বা ট্ৰেড বেৰিয়াৰ হয় বুজি পাইছেনে একচুৱেলি তেওঁলোকক পইচা দিব লাগিছিল ফাইনেন্স প্ৰভাইড কৰে টেকনলজি প্ৰভাইড কৰিব লাগিছে যে ঠিক আছে তোমালোকে এই কোলৰ পৰা যে ৰিনিউৱেবল এনাৰ্জিলৈ শিফট কৰিম আমি পইচা দিম বিকজ দে আৰ ইউজিং দ্য ফ্ৰুইট অফ দিছ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন তেওঁলোকৰ কাৰণে এমিশ্যন হৈছে তেওঁলোকৰ কাৰণে আজি 1850 পৰা আজিৰ দিনত ধৰি লওক ইমান বেছি কাৰ্বন ডাই অক্সাইডৰ এমিশ্যন হৈছে যে গ্ল'বেল এভাৰেজ ৰাইজ অফ টেম্পাৰেচাৰ হৈছে গতিকে এইখিনি বস্তু আজিৰ দিনত আছিলে আজিৰ কাৰণে ইমানেই আজি আপোনালোকে হোপ মানে ইয়াৰ পৰা কিবা মানে বহুতখিনি কথা শিকিলে আৰু এইখিনি বস্তু আপোনালোকে কণ্টিনিউ ৰাখিব So, thank you for listening us.